ঔটেঙা লৈ আনিছো দুটা ঔটেঙা দেউতাই আনিছিল আগৰ কেইটা শেষ হ'ল আগত আনিছিল খালো মাছৰ লগত বনাই খালো তাৰ পিছত আচাৰ বনাইছিলো আচাৰ খাই আছো অলপ আছে শেষ হ'বই আৰু আপোনালোকৰ লগত ৰেচিপি শেয়াৰ কৰিছো নিশ্চয় আপোনালোকে পাইছে আৰু এতিয়া দুটা আৰু আনিছে তো আজি মই ভাবিছো ঔটেঙাৰ মিঠা আচাৰ বনাম আপোনালোকে ঔটেঙাৰ মিঠা আচাৰ খাইছেনে যদি খাইছে কেনেকৈ বনাই আপোনালোকে মোক পাৰিলে জনাব আৰু মই আজি আপোনালোকক দেখুৱাম মই কেনেকৈ ঔটেঙাৰ মিঠা আচাৰ বনাওঁ আৰু ঔটেঙাৰ আচাৰৰ ৰেচিপি ইতিমধ্যে শ্বেয়াৰ কৰিছোঁ কিন্তু আজি মিঠা আচাৰৰ ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ মিঠা আচাৰটো খাই বেছি ভাল লাগে বহুত টেষ্টি হয় আৰু যেহেতু টেঙা হয় টেঙা মিঠা জ্বলা সোৱাদ এটা পাব বলক দেৰি নকৰি আৰম্ভ কৰোঁ এতিয়া মই ঔটেঙা দুটা কাটি লম তাৰ পিছত বাকি ইনগ্ৰেডিয়েন্টছখিনি ৰেডি কৰি লম আৰু তাৰ পিছত বনাবলৈ আৰম্ভ কৰিম প্ৰথমতে মই মছলাখিনি ৰেডি কৰি লম গতিকে গৰম কেৰাহী এটাত এচামুচ গোটা জিৰা দিছো তাৰ পিছত এচামুচ গোটা ধনিয়া দি দিম তাৰ পিছত লৈছো 2 চামুচ চফ গুটেখিনি মছলাৰ পৰিমাণ মই এচামুচৰ জোখত লৈছো সৰু চামুচ এখনেৰে আৰু অকল চফৰ পৰিমাণ 2 চামুচ লৈছো চফৰ পৰিমাণটো অলপ বেছিকৈ দিলে ভাল লাগে আৰু দিছো এচামুচ আজৱাইন তাৰ পিছত দিছো এচামুচ বগা সৰিয়হ আৰু দুটা শুকান জলকীয়া দি দিছো এই গুটেইখিনি এতিয়া লো ফ্লেমত ৰাখি 4-5 মিনিটৰ কাৰণে অলপ গৰম কৰি লম অলপ শুকানে ভাজি লম তাৰ পিছত এইখিনি গুৰি কৰিম আৰু ইয়াত আপুনি বিচাৰিলে কালজিৰা আৰু মিঠি ব্যৱহাৰ কৰিব পাৰে কিন্তু আজি মই কালজিৰা আৰু মিঠি দিয়া নাই আচাৰত অলপ গুৰি মছলা ব্যৱহাৰ কৰিলে আচাৰৰ সোৱাদটো বহুত ভাল হয় টেষ্টি হয় সেই কাৰণে মই এই ধৰণে মছলাখিনি ৰেডি কৰি লওঁ মছলাৰ পৰিমাণখিনি আপোনালোকে প্ৰয়োজন অনুসৰি ল'ব পাৰে যিমানটা ঔটেঙা ল'ব ঔটেঙাৰ পৰিমাণ অনুযায়ী মছলাৰ পৰিমাণটো ল'লে ভাল হয় মছলাখিনি অলপ গৰম কৰি লোৱা হৈ গ'ল অলপ শুকানে ভাজি ললো এতিয়া এইখিনি মিক্সিৰ জাৰ এটা দি পেলাই ভালদৰে গ্ৰাইণ্ড কৰি লৈ গুৰি কৰি ল'ম গুৰি মছলাখিনি ৰেডি কৰি ল'ম তাৰ পিছত মই কেৰাহীটো আকৌ এবাৰ গৰম কৰি লৈছো আৰু ইয়াত এতিয়া মিঠাতেল দি দিছো তেলৰ পৰিমাণটো আপোনালোকে জোখ অনুপাতে দি দিব মই বহু বেছি তেল ব্যৱহাৰো কৰা নাই যিমানখিনি ঔটেঙা লৈছো সেই হিচাপত তেলৰ পৰিমাণটো আন্দাজমতে দি দিছো তেল গৰম হোৱাত ইয়াত এতিয়া মই ফুৰণৰ বাবে অলপ বগা সৰিয়হ আৰু অলপ পাঁচফোৰণ দি দিছো সৰু চামুচেৰে এচামুচকৈ দিছো আৰু তাৰ পিছত এতিয়া কাটি লোৱা ঔটেঙাখিনি তেলত দি দিম ঔটেঙা দুটা মই এই ধৰণে সৰু সৰুকৈ কাটি লৈছো যেহেতুকে আচাৰ বনাম অলপ সৰুকৈ কাটিলে ভাল হয় গুটেইখিনি ঔটেঙা তেলত দি দিলো ইয়াত এতিয়া এচামুচ হালধি গুৰি দিম আচাৰত আপুনি তেলৰ পৰিমাণটো অলপ সৰহকৈ দিব পাৰে মিঠাতেল ব্যৱহাৰ কৰিলে প্ৰিজাৰভেটিভৰ কাম কৰে আৰু লগতে আমি ভিনেগাৰ বা নেমু টেঙাৰ ৰস অকমান শেষত দি দিব পাৰো আৰু নিমখ এচামুচ দি দিলো এই ধৰণে আমি ৰ'দত নিদিয়াকৈ বা বৰষুণৰ বতৰতো ঔটেঙাৰ আচাৰ তৎক্ষণাতে বনাব পাৰো এয়া বনাবলৈ একেবাৰে সহজ হয় আৰু খুব কম ইনগ্ৰেডিয়েন্টছ ব্যৱহাৰ কৰি মই বনাম আৰু বনাবলৈ বহু বেছি সময়ো নালাগে লগতে খাবলৈও খুবেই টেষ্টি হয় ঔটেঙাৰ এই মিঠা আচাৰ আপুনি এবাৰ খালে বাৰে বাৰে খাই থাকিবলৈ মন যাব কাৰণ বহুত বেছি টেষ্টি হয় আপোনালোকে খালে গম পাব আৰু তাৰ পিছত ইয়াত মই এচামুচ কলা নিমখ দি দিছো নিমখৰ পৰিমাণটো আপোনালোকে সোৱাদ অনুসৰি দিব পাৰে মই টোটেল 2 চামুচ দিলো এচামুচ সাধাৰণ নিমখ আৰু এচামুচ কলা নিমখ দিছো এইখিনি মিডিয়াম জুইত ৰাখি এনেকৈ একেৰাহে লৰাই থাকি ঔটেঙাখিনি সিজালৈকে হ'বলৈ দিম তাৰ পিছত এতিয়া আমি ৰেডি কৰি লোৱা মছলাখিনি দিবলৈ সময় হৈছে এয়া চাওক মই গ্ৰাইণ্ড কৰি লৈছো ধুনীয়াকৈ গুটেইখিনি গোটা মছলা গুৰি হৈ গৈছে এইখিনি এতিয়া মই আচাৰত দি দিম যেহেতু মই ঔটেঙাৰ পৰিমাণ কমকৈ লৈছো গতিকে মছলাৰ পৰিমাণও কমকৈ বনাই লৈছো আৰু সেইভাবে গুটেইখিনিয়ে দি দিছো এইখিনি এতিয়া ভালকৈ এবাৰ মিক্স কৰি দিছো মছলা আৰু ঔটেঙাখিনি যেন ভালদৰে মিহলি হৈ যায় লো ফ্লেমত ৰাখি এই ধৰণে লৰাই থাকিব তাৰ পিছত ইয়াত এতিয়া আমি দিব লাগিব অলপ গুড়
যেহেতু ঔটেঙাৰ মিঠা আচাৰ বনাম গতিকে মই গুড় ব্যৱহাৰ কৰিম আৰু ইয়াত মই খেজুৰ গুড় সৰু বাটি এটাৰে এবাটিৰ জোখত লৈছো প্ৰায় 1 কাপ মানৰ জোখত হ'ব গুড়খিনি এতিয়া মই কেৰাহীত দি দিম আৰু গুড়ৰ হলনি আপুনি চেনি ব্যৱহাৰ কৰিব পাৰে কিন্তু চেনিতকৈ গুড় দি বনালে আচাৰৰ সোৱাদটো বেছি ভাল হয় লগতে স্বাস্থ্যকৰ হয় গুড়ৰ পৰিমাণটো সোৱাদ অনুসৰি বা জোখমতে আপুনি দিব পাৰে এতিয়া ভালকৈ আকৌ এবাৰ এখিনি মিহলি কৰি দিছো গুড়খিনি গলি যোৱালৈকে লাহে লাহে এনেকৈ লৰাই দিছো আৰু জুইটো লো মিডিয়ামত ৰাখিব বেছি বঢ়াই নিদিব লাহে লাহে এনেকৈ লৰাই থাকিলে গুড়খিনি পটককে গলিব এয়া চাওক লাহে লাহে গুড়খিনি গলিব ধৰিছে বঢ়িয়াকৈ আটাইখিনি মিহলি হৈ গৈছে আৰু আপুনি বিচাৰিলে ৰেডি কৰি লোৱা গুড়ি মছলাখিনি গুড় দিয়াৰ পিছতো দিব পাৰে কিন্তু মই আগতেই দি দিলো এইখিনি এতিয়া আৰু 4-5 মিনিট মান সময় উতলহালৈকে হ'বলৈ দিম তেতিয়া ঔটেঙাখিনি আৰু ভালকৈ সিজিব আৰু ইয়াত মই অলপ জালুক গুড়ি দিছো জালুক গুড়ি দিলে আচাৰৰ সোৱাদটো বহুত ভাল হয় জ্বলা মিঠা সোৱাদ এটা হ'ব আৰু খাইও বহুত ভাল লাগিব গুড়খিনি গলাৰ পিছত এতিয়া অলপ পাতল হৈ আছে গতিকে আৰু অলপ গাঢ় হোৱালৈকে এইখিনি হ'বলৈ দিম ঔটেঙাৰ আচাৰ প্ৰায় আমাৰ ৰেডি হৈ গৈছে এইখিনি উতল আহিছে আৰু অলপ গাঢ় হৈছে শেষত ইয়াত মই এচামুচ ভিনেগাৰ দি দিম তেতিয়া আচাৰখিনি বহুত দিনলৈ ভালে থাকিব আৰু ভালদৰে এবাৰ মিক্স কৰি দিছো আটাইখিনি এতিয়া মই গেছৰ জুইটো অফ কৰি দিম আৰু আচাৰখিনি গৰমে গৰমে পাত্ৰ এটাত নমাই লৈ ঠাণ্ডা হ'বলৈ থৈ দিম ৰেডি হৈ গ'ল আমাৰ টেষ্টি ঔটেঙাৰ মিঠা আচাৰ আৰু আচাৰখিনি এই ধৰণে বনাই আপোনালোকে কাছৰ বটলত ভৰাই থৈ দিব পাৰে তেতিয়া বহুত দিনলৈ ভালে থাকে আৰু মাজে সময়ে ৰতাই থাকিব এইখিনি সম্পূৰ্ণকৈ ঠাণ্ডা হৈ গ'লে আপুনি পৰিবেশন কৰিব পাৰিব গৰম গৰম ভাতৰ লগত ৰুটি লুচি পৰঠা আদিৰ লগত খাব পাৰিব আপোনালোকে আজিৰ এই ৰেচিপিটো কেনেকুৱা পালে কমেন্ট কৰি নিশ্চয় জনাব আৰু এই ধৰণে এবাৰ বনাই ট্ৰাই কৰি চাব খাবলৈ বহুত বেছি টেষ্টি হয় এবাৰ খালে খাই থাকিবলৈ মন যায় মোৰ খুবেই প্ৰিয় সেইকাৰণে ৰেচিপিটো আজি আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিলো আশা কৰিছো আপোনালোকে ভাল পালে এই ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছো আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ সোনকালে পুনৰ লগ পাম তেতিয়ালৈকে সুস্থ থাকক সুখত থাকক বাই বাই